দিয়া আজিৰ ভিডিঅ'ত আগন্তুক হ'বলগীয়া এক্সামছ সমূহৰ বাবে স্পৰ্টছ কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত কিছুমান ইম্পৰ্টেণ্ট কোৱেশ্চনছ ডিসকাস কৰিম ফাৰ্ষ্ট কোৱেশ্চন হুইচ কান্ট্ৰি উইল হোষ্ট দা 2026 কমনৱেলথ গেমছ কোনখন দেশে 2026 চনত কমনৱেলথ গেমছ আয়োজন কৰিব অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব গ্লাছগো স্কটলেণ্ডে 2026 চনত কমনৱেলথ গেমছ আয়োজন কৰিব Next question, which country won the Champions Trophy 2025? কোনখন দেশে Champions Trophy 2025 জিকিছিল? অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ইণ্ডিয়া। ইণ্ডিয়াই Champions Trophy 2025 জিকিছিল। Next question, who won ICC Women's T20 Cricketer of the Year for 2024? 2024 চনৰ ICC মহিলা T20 Cricketer of the Year কোনে জিকিছিল? অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এমিলিয়া কেৰে 2024 চনৰ ICC মহিলা T20 ক্ৰিকেটাৰ অফ দা ইয়াৰ জিকিছিল নেক্সট কোৱেশ্চন হুইচ কান্ট্ৰি উইল হোষ্ট দা 25th উইন্টাৰ অলিম্পিক্স গেমছ 2026 কোনখন দেশে 25তম শীতকালীন অলিম্পিক গেমছ 2026 আয়োজন কৰিব অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ইটালীৰ মিলন কৰ্টিনে 25তম শীতকালীন অলিম্পিক গেমছ 2026 আয়োজন কৰিব নেক্সট কোৱেশ্চন হুইচ কান্ট্ৰি উইল হোষ্ট দা 34th সামাৰ অলিম্পিক গেমছ ইন 2028 কোনখন দেশে 2028 চনত 34তম গ্ৰীষ্মকালীন অলিম্পিক গেমছ আয়োজন কৰিব অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব লছ এঞ্জেলছ আমেৰিকাই 2028 চনত 34তম গ্ৰীষ্মকালীন অলিম্পিক গেমছ আয়োজন কৰিব নেক্সট কোৱেশ্চন হুইচ কান্ট্ৰি উইল হোষ্ট দা জুনিয়ৰ হকি ৱৰ্ল্ড কাপ ইন 2025 কোনখন দেশে 2025 চনত জুনিয়ৰ হকি বিশ্বকাপ আয়োজন কৰিব অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ইণ্ডিয়াই 2025 চনত জুনিয়ৰ হকি বিশ্বকাপ আয়োজন কৰিব আৰু এখন মেয়ৰ ৰাধাকৃষ্ণন হকি ষ্টেডিয়াম ইন চেন্নাইত অনুষ্ঠিত হ'ব নেক্সট কোৱেশ্চন হাউ মেনি খেল ৰত্ন এৱাৰ্ডছ ৱেৰ গিভেন ইন 2025 2025 চনত কিমানটা খেল ৰত্ন বঁটা প্ৰদান কৰা হৈছিল অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব 4 2025 চনত 4টা খেল ৰত্ন বঁটা প্ৰদান কৰা হৈছিল নেক্সট কোৱেশ্চন হুইচ কান্ট্ৰি উইল হোষ্ট দা ICC মেন্স T20 ৱৰ্ল্ড কাপ ইন 2026 কোনখন দেশে 2026 চনত ICC পুৰুষৰ T20 বিশ্বকাপ আয়োজন কৰিব অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব both A and B ভাৰত আৰু শ্ৰীলংকাই 2026 চনত ICC পুৰুষৰ T20 বিশ্বকাপ আয়োজন কৰিব নেক্সট কোৱেশ্চন হুইচ কান্ট্ৰি উইল হোষ্ট দা ICC মেন্স T20 ৱৰ্ল্ড কাপ ইন 2028 কোনখন দেশে 2028 চনত ICC পুৰুষৰ T20 বিশ্বকাপ আয়োজন কৰিব অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব both A and B অষ্ট্ৰেলিয়া আৰু নিউজিলেণ্ডে 2028 চনত ICC পুৰুষৰ T20 বিশ্বকাপ আয়োজন কৰিব নেক্সট কোৱেশ্চন হুইচ কান্ট্ৰি উইল হোষ্ট দা ICC মেন্স T20 ৱৰ্ল্ড কাপ ইন 2030 কোনখন দেশে 2030 চনত ICC পুৰুষৰ T20 বিশ্বকাপ আয়োজন কৰিব অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অল অফ দা এবভ 2030 চনত ICC পুৰুষৰ T20 বিশ্বকাপ ইংলেণ্ড আয়াৰলেণ্ড আৰু স্কটলেণ্ডে আয়োজন কৰিব নেক্সট কোৱেশ্চন হুইচ কান্ট্ৰি হোষ্টেড দা 4th উইণ্টাৰ ইয়থ অলিম্পিক গেমছ ইন 2024 কোনখন দেশে 2024 চনত 4ৰ্থ শীতকালীন যুৱ অলিম্পিক গেমছ আয়োজন কৰিছিল অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব সাউথ কোৰিয়া দক্ষিণ কোৰিয়াৰ গ্ৰেবন প্ৰদেশে 2024 চনত 4ৰ্থ শীতকালীন যুৱ অলিম্পিক গেমছ আয়োজন কৰিছিল নেক্সট কোৱেশ্চন হুইচ কান্ট্ৰি উইল হোষ্ট দা 4th সামাৰ ইয়থ অলিম্পিক গেমছ ইন 2026 কোনখন দেশে 2026 চনত 4ৰ্থ গ্ৰীষ্মকালীন যুৱ অলিম্পিক গেমছ আয়োজন কৰিব অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব সেনেগাল ডাকাৰে 2026 চনত 4ৰ্থ গ্ৰীষ্মকালীন যুৱ অলিম্পিক গেমছ আয়োজন কৰিব ডাকাৰ হৈছে সেনেগালৰ ৰাজধানী আৰু সেনেগাল হৈছে ৱেষ্ট আফ্ৰিকাৰ কান্ট্ৰি
Next question, which country will host the 20th Asian Games in 2026? কোনখন দেশে 2026 চনত 20তম এছিয়ান গেমছ আয়োজন কৰিব? অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব নাগোয়া জাপান। নাগোয়া জাপানে 2026 চনত 20তম এছিয়ান গেমছ আয়োজন কৰিব। Next question, which country will host the 21st Asian Games in 2030? কোনখন দেশে 2030 চনত 21তম এছিয়ান গেমছ আয়োজন কৰিব? অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দোহা কাটাৰ। দোহা কাটাৰে 2030 চনত 21তম এছিয়ান গেমছ আয়োজন কৰিব আৰু দোহা হৈছে কাটাৰৰ ৰাজধানী। নেক্সট কুৱেশ্যন, হুইচ ষ্টেট অন দ্য খেলো ইণ্ডিয়া ইয়থ গেমছ 2025? কোনখন ৰাজ্যই খেলো ইণ্ডিয়া যুৱ ক্ৰীড়া 2025 জিকিছিল? অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব মহাৰাষ্ট্ৰ। মহাৰাষ্ট্ৰ ৰাজ্যই খেলো ইণ্ডিয়া যুৱ ক্ৰীড়া 2025 জিকিছিল আৰু খেলো ইণ্ডিয়া যুৱ ক্ৰীড়া অনুষ্ঠিত হৈছিল বিহাৰত। নেক্সট কুৱেশ্যন, হুইচ কাণ্ট্ৰি উইল হোষ্ট দ্য 23rd ফিফা ৱৰ্ল্ড কাপ ইন 2026? কোনখন দেশে 2026 চনত 23তম ফিফা বিশ্বকাপ আয়োজন কৰিব? অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অল অফ দ্য এবভ। কানাডা, মেক্সিকো আৰু আমেৰিকাই 2026 চনত 23তম ফিফা বিশ্বকাপ আয়োজন কৰিব। 2030 চনত 24তম ফিফা বিশ্বকাপ আয়োজন কৰা দেশকেইখন হৈছে মৰক্কো, পৰ্তুগাল, স্পেইন, আৰ্জেণ্টিনা, পাৰাগুৱে আৰু উৰুগুৱে। নেক্সট কুৱেশ্যন, হু অন দ্য অষ্ট্ৰেলিয়ান অপেন 2025 মেন্স ছিংগলছ? অষ্ট্ৰেলিয়ান অপেন 2025 পুৰুষৰ একক খিতাপ কোনে জিকিছিল? অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব জানিক সিন্নাৰ। অষ্ট্ৰেলিয়ান অপেন 2025 পুৰুষৰ একক খিতাপ জানিক সিন্নাৰে জিকিছিল। নেক্সট কুৱেশ্যন, হুইচ কাণ্ট্ৰি উইল হোষ্ট দ্য ফিফা ক্লাব ৱৰ্ল্ড কাপ ইন 2025? কোনখন দেশে 2025 চনত ফিফা ক্লাব বিশ্বকাপ আয়োজন কৰিব? অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব আমেৰিকা। আমেৰিকাই 2025 চনত ফিফা ক্লাব বিশ্বকাপ আয়োজন কৰিব। নেক্সট কুৱেশ্যন, হুইচ কাণ্ট্ৰি হোষ্টেড দ্য 9th ICC Women's T20 ৱৰ্ল্ড কাপ ইন 2024? কোনখন দেশে 2024 চনত 9ম ICC মহিলা T20 বিশ্বকাপ আয়োজন কৰিছিল? অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব বাংলাদেশ। বাংলাদেশে 2024 চনত 9ম ICC মহিলা T20 বিশ্বকাপ আয়োজন কৰিছিল। নেক্সট কুৱেশ্যন, হুইচ কাণ্ট্ৰি উইল হোষ্ট দ্য 10th ICC Women's T20 ৱৰ্ল্ড কাপ ইন 2026? কোনখন দেশে 2026 চনত 10ম ICC মহিলা T20 বিশ্বকাপ আয়োজন কৰিব? অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ইংলেণ্ড। ইংলেণ্ডে 2026 চনত 10ম ICC মহিলা T20 বিশ্বকাপ আয়োজন কৰিব। নেক্সট কুৱেশ্যন, হুইচ কাণ্ট্ৰি উইল হোষ্ট দ্য ওমেন্স T20 চেম্পিয়নশ্বিপ ট্ৰফি ইন 2027? কোনখন দেশে 2027 চনত মহিলা T20 চেম্পিয়নশ্বিপ ট্ৰফি আয়োজন কৰিব? অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব শ্ৰীলংকা। শ্ৰীলংকাই 2027 চনত মহিলা T20 চেম্পিয়নশ্বিপ ট্ৰফি আয়োজন কৰিব। নেক্সট কুৱেশ্যন, হুইচ কাণ্ট্ৰি উইল হোষ্ট দ্য 14th ICC ক্ৰিকেট ৱৰ্ল্ড কাপ ইন 2027? কোনখন দেশে 2027 চনত 4ৰ্থ ICC ক্ৰিকেট বিশ্বকাপ আয়োজন কৰিব? অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অল অফ দ্য এবভ। দক্ষিণ আফ্ৰিকা, জিম্বাবুৱে আৰু নামিবিয়াই 2027 চনত 4ৰ্থ ICC ক্ৰিকেট বিশ্বকাপ আয়োজন কৰিব। নেক্সট কুৱেশ্যন, হু অন দ্য অষ্ট্ৰেলিয়ান অপেন 2025 ওমেন্স ছিংগলছ? অষ্ট্ৰেলিয়ান অপেন 2025 চনৰ মহিলা একক খিতাপ কোনে জিকিছিল? অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব মেডিসন কিজ। অষ্ট্ৰেলিয়ান অপেন 2025 মহিলাৰ একক খিতাপ মেডিসন কিজে জিকিছিল। নেক্সট কুৱেশ্যন, হুইচ কাণ্ট্ৰি উইল হোষ্ট দ্য 21st AFC Women's Asia Cup in 2026? AFC ফুল ফৰ্মটো হৈছে এছিয়ান ফুটবল কনফেডাৰেশ্যন। কোনখন দেশে 2026 চনত 21তম AFC মহিলা এছিয়া কাপ আয়োজন কৰিব? অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অষ্ট্ৰেলিয়া। অষ্ট্ৰেলিয়াই 2026 চনত 21তম AFC মহিলা এছিয়া কাপ আয়োজন কৰিব। নেক্সট কুৱেশ্যন, হুইচ কাণ্ট্ৰি উইল হোষ্ট দ্য 22nd AFC Women's Asia Cup in 2029?
কোনখন দেশে 2029 চনত 22তম AFC মহিলা এছিয়া কাপ আয়োজন কৰিব অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব উজবেকিস্তান উজবেকিস্তানে 2029 চনত 22তম AFC মহিলা এছিয়া কাপ আয়োজন কৰিব Next question, which country will host the 16th Men's Hockey World Cup in 2026? কোনখন দেশে 2026 চনত 16তম পুৰুষ হকি বিশ্বকাপ আয়োজন কৰিব অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব both A and B বেলজিয়াম আৰু নেদাৰলেণ্ডে 2026 চনত 16তম পুৰুষ হকি বিশ্বকাপ আয়োজন কৰিব Next question, which country will host the FIFA Women's World Cup in 2027? কোনখন দেশে 2027 চনত FIFA মহিলা বিশ্বকাপ আয়োজন কৰিব অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ব্ৰাজিল ব্ৰাজিলে 2027 চনত FIFA মহিলা বিশ্বকাপ আয়োজন কৰিব Next question, which country will host the 10th ICC Champions Trophy in 2025? কোনখন দেশে 2025 চনত 10ম ICC Champions Trophy আয়োজন কৰিব অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব পাকিস্তান পাকিস্তানে 2025 চনত 10ম ICC Champions Trophy আয়োজন কৰিব Next question, which country will host the 11th ICC Champions Trophy in 2029? কোনখন দেশে 2029 চনত একাদশ ICC Champions Trophy আয়োজন কৰিব অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ইণ্ডিয়া ইণ্ডিয়াই 2029 চনত একাদশ ICC Champions Trophy আয়োজন কৰিব Next question, which country will host the Under-19 Women T20 World Cup in 2025? কোনখন দেশে 2025 চনত অনুৰ্ধ 19 মহিলা T20 বিশ্বকাপ আয়োজন কৰিব অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব both A and B মালয়েছিয়া আৰু থাইলেণ্ডে 2025 চনত অনুৰ্ধ 19 মহিলা T20 বিশ্বকাপ আয়োজন কৰিব Next question, in which country will host the World Boxing Championship in 2025? কোনখন দেশে 2025 চনত বিশ্ব বক্সিং চেম্পিয়নশ্বিপ আয়োজন কৰিব অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ইংলেণ্ড ইংলেণ্ডে 2025 চনত বিশ্ব বক্সিং চেম্পিয়নশ্বিপ আয়োজন কৰিব Next question, in which country will host the World Archery Championship in 2025? কোনখন দেশত 2025 চনত বিশ্ব আৰ্চাৰী চেম্পিয়নশ্বিপ আয়োজন কৰিব অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব সাউথ কোৰিয়া দক্ষিণ কোৰিয়াৰ গুৱাংজু চহৰে 2025 চনত বিশ্ব আৰ্চাৰী চেম্পিয়নশ্বিপ আয়োজন কৰিব Next question, which country will host the BWF World Junior Championship in 2025? BWF ৰ ফুল ফৰ্মটো হৈছে বেডমিণ্টন ৱৰ্ল্ড ফেডাৰেচন কোনখন দেশে 2025 চনত BWF বিশ্ব জুনিয়ৰ চেম্পিয়নশ্বিপ আয়োজন কৰিব অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ইণ্ডিয়া ইণ্ডিয়াই 2025 চনত BWF বিশ্ব জুনিয়ৰ চেম্পিয়নশ্বিপ আয়োজন কৰিব Next question, which country will host the Men's Boxing World Championship in 2025? কোনখন দেশে 2025 চনত পুৰুষৰ বক্সিং বিশ্ব চেম্পিয়নশ্বিপ আয়োজন কৰিব অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব আস্তানা কাজাখস্তান আস্তানা কাজাখস্তানে 2025 চনত পুৰুষৰ বক্সিং বিশ্ব চেম্পিয়নশ্বিপ আয়োজন কৰিব Next question, which country was hosted the Under-19 Men T20 World Cup 2024? কোনখন দেশে অনুৰ্ধ 19 পুৰুষৰ T20 বিশ্বকাপ 2024 আয়োজন কৰিছিল অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব সাউথ আফ্ৰিকা দক্ষিণ আফ্ৰিকা অনুৰ্ধ 19 পুৰুষৰ T20 বিশ্বকাপ 2024 আয়োজন কৰিছিল Next question, which country will host the Under-19 Cricket One Day World Cup in 2025? কোনখন দেশে 2025 চনত অনুৰ্ধ 19 ক্ৰিকেট এদিনীয়া বিশ্বকাপ আয়োজন কৰিব অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব both A and B মালয়েছিয়া আৰু থাইলেণ্ডে 2025 চনত অনুৰ্ধ 19 ক্ৰিকেট এদিনীয়া বিশ্বকাপ আয়োজন কৰিব Next question, which country hosted the FIFA Under-20 Women's World Cup 2024? কোনখন দেশে FIFA অনুৰ্ধ 20 মহিলা বিশ্বকাপ 2024 আয়োজন কৰিছিল অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব কলম্বিয়া কলম্বিয়াই FIFA অনুৰ্ধ 20 মহিলা বিশ্বকাপ 2024 আয়োজন কৰিছিল
Next question, in which state hosted the 38th National Games in 2024? কোনখন ৰাজ্যত 2024 চনত 38তম ৰাষ্ট্ৰীয় ক্ৰীড়া আয়োজন কৰিছিল? অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব উত্তৰাখণ্ড। উত্তৰাখণ্ড ৰাজ্যত 2024 চনত 38তম ৰাষ্ট্ৰীয় ক্ৰীড়া আয়োজন কৰিছিল। Next question, which country was hosted the Badminton Asia Championship in 2024? কোনখন দেশে 2024 চনত বেডমিণ্টন এছিয়া চেম্পিয়নশ্বিপ আয়োজন কৰিছিল? অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চাইনা। চাইনাই 2024 চনত বেডমিণ্টন এছিয়া চেম্পিয়নশ্বিপ আয়োজন কৰিছিল। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। আকৌ এটা নতুন ভিডিঅ'ত লগ পাম। থেংক ইউ।